বিগত কেইবাদিন ধৰি হোৱা নেৰানেপেৰা বৰষুণ আৰু কপিলী জলবিদ্যুৎ প্ৰকল্পৰ যি বান্ধ খুলি দিয়া হৈছিল, গেট খুলি দিয়া হৈছিল, তাৰ ফলত বৰ্তমান কামপুৰৰ বিভিন্ন অঞ্চলত বানে প্লাৱিত কৰিছে। মই বৰ্তমান উপস্থিত আছোঁ কামপুৰৰ গাৰুখণ্ডা অঞ্চলত আৰু মই বৰ্তমান গাৰুখণ্ডা যমুনামুখ যি সংযোগী, সেই সংযোগী পথত উপস্থিত আছোঁ। মই মোৰ সতীৰ্থক ইয়াৰ সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ অনুৰোধ জনালোঁ। এই যিটো পথ আছিলে গাৰুখণ্ডা যমুনামুখ সংযোগী পথ, সেই পথৰ ওপৰে পানী বাগৰিছে, যিহেতু যি পেমাজান মাথাউৰি আছিল, গোঁসাইগাঁৱৰ পেমাজান মাথাউৰি আছিল, সেই পেমাজান মাথাউৰি আজি তিনিদিনৰ আগতে কপিলীৰ পানীয়ে ভাঙি নিছিলে আৰু ভাঙি নিয়াৰ পিছতে সমগ্ৰ অঞ্চল এতিয়া প্ৰায় 50খনৰ অধিক গাঁও বৰ্তমান বানৰ কবলত পৰিছে বুলি ক'ব লাগিব। যিহেতু মাথাউৰিটো কঠীয়াতলী উন্নয়ন খণ্ডই MGNREGAৰ অধীনত নিৰ্মাণ কৰিছিল আৰু এই মাথাউৰিটো, সেই নৱনিৰ্মিত মাথাউৰিটো কিছুদিনৰ পিছতে কপিলীৰ পানীয়ে ভাঙি নিছিল আৰু ভাঙি নিয়াৰ পিছতে আজি এনে অৱস্থাৰ সৃষ্টি হৈছে। মোৰ সতীৰ্থই ইয়াৰ সামগ্ৰিক পৰিৱেশ দেখুৱাইছে। সমগ্ৰ অঞ্চল এতিয়া প্লাৱিত হৈ পৰিছে। যিসমূহ পথাৰ আছিলে সেই পথাৰসমূহ এতিয়া পানী, সকলো পানী খাই কেৱল বগা দেখিবলৈ গৈছে পানী আৰু পানী। সমগ্ৰ খেতি পথাৰ এতিয়া পানীৰ তলত আৰু যি মৰাপাত খেতি বা ধান খেতি আছিল কৃষকৰ, সকলো এতিয়া জলমগ্ন হৈ পৰিছে, যাৰ ফলত কৃষকে এতিয়া মূৰে কপালে হাত দিবলগীয়া অৱস্থা হৈছে। এনেদৰে বৰ্তমান কামপুৰত বিভিন্ন অঞ্চলত প্ৰায় 50খনৰ অধিক গাঁও পানীৰ তলত বুলি ক'ব লাগিব। আৰু যিহেতু বৰষুণ পৰি আছে, নেৰানেপেৰা বৰষুণ পৰি আছে, কপিলী যদিও কিছু স্থবিৰ হৈছে কিন্তু বান বৰ্তমানে অপৰিৱৰ্তিত অৱস্থাত আছে। মোৰ লগত এগৰাকী স্থানীয় লোক আছে, মই তেওঁৰ লগত কথা পাতিম। আচলতে পানী ইয়াত কেতিয়া সোমাইছিলে? পানী আজি চাৰিদিন হ'ল। চাৰিদিন হ'ল, হয়। কোন কোন গাঁও পানীৰ তলত এতিয়া? এতিয়া আপোনাৰ গোঁসাইগাঁও আৰু গাৰুখুণ্ডা আৰু বিষ্ণুপুৰী আৰু সিফালে নতুন বস্তি ডাওপৰা এইখিনি জলমগ্ন হৈ আছে। যিহেতু এটা মাথাউৰি, পেনজানৰ মাথাউৰিটো ভাঙিছিলে, মাথাউৰিটো বনাইছিলে, বনোৱাৰ কেইদিনমানৰ পিছতে ভাঙিলে? হয়, বনোৱাৰ পিছতে এইটো কেঁচা মাটি আছিলে আৰু লগতে পানী আহি গ'ল আৰু বান্ধ খুলি দিলে, গেট খুলি দিয়া কাৰণতে আপোনাৰ পানী জলমগ্ন হৈ গৈছে। যিহেতু এতিয়া আপোনালোকৰ যিসমূহ পশুধন বা আপোনালোক এতিয়া ক'ত আছে, কেনেকৈ আছে? আমি এতিয়া আপোনাৰ যেনে তেনে ৰাস্তাতে অকণমান জেগা আছে, তাতে বৰ্তমান গৰু গাই এনেকে লৈ ইয়াৰ পিছত কি হয় এইটো ক'ব নোৱাৰো আৰু। পানী বাৰু বাঢ়িছে নে কমিছে? কপিলী কালি অকণমান শুকাইছিলে। আমি জানিব পাৰোঁ সিদিনাখনা ইয়াৰ বিধায়ক আৰু DC আহিছিলে, জিলা প্ৰশাসনৰ ফালৰ পৰা জিলা উপায়ুক্ত আহিছিলে, আপোনালোকৰ লগত কথা পাতিছিল নেকি? আমাৰ লগত একো কথাই নাপাতিলে, তেখেতলোক আহিলে, আহি এইফালে যাব নোৱাৰা কাৰণে তেওঁলোক উভতি প্ৰেমজানলৈ যাওঁ বুলি গুচি গ'ল। তাৰপিছত আৰু তেওঁলোকৰ পিছত কোনোবা আহিছে যদি আমি জানিব পৰা হোৱা নাই, অহাও নাই। যিটো মাথাউৰি নিৰ্মাণ কৰিছিল আচলতে, মাথাউৰিটো আচলতে খুব ভালদৰে নিৰ্মাণ কৰা হোৱা নাছিলে, যাৰ কাৰণে ভাঙি গ'ল মাথাউৰিটো। বৰ্তমানটো এনেই ঠিকে আছিলে কিন্তু মাৰিব লাগিছিল, আগতীয়াকৈ নেমাৰিলে শেহতীয়া হৈছে, মৰাৰ কাৰণে পানী প্ৰেচাৰটো ৰাখিব নোৱাৰিলে ভাগি গ'ল আৰু। হয় হয়, মোৰ সতীৰ্থই ইয়াৰ সামগ্ৰিক পৰিৱেশ দেখুৱাইছে। এনেদৰে বৰ্তমান সমগ্ৰ অঞ্চল বানৰ কবলত পৰিছে। মোৰ লগত ৰহাৰ এগৰাকী সমাজকৰ্মী আছে, উৎপল বনিয়া। আচলতে আপুনি পৰিৱেশ দেখুৱাইছে, পূৰ্বৰ যি ভয়াৱহ বান আছিলে এইবাৰো তেনেদৰে বান আহিছে, কামপুৰ অঞ্চল প্ৰায় 50খন গাঁও বানে প্লাৱিত কৰিছে, কি ক'ব আচলতে? নিশ্চিতভাৱে, কাৰণ কিয়নো যোৱা বছৰ দুটাকে বানে সমগ্ৰ অঞ্চল ঠেলি দিছিলে, বিশেষকৈ মানুহৰ খেতি পথাৰ সম্পূৰ্ণভাৱে নষ্ট হৈছিলে, পশুধনৰ বহুতবোৰ সামগ্ৰী নষ্ট হৈছিলে আৰু তাৰ যোৱা বছৰ মানুহ মৃত্যুমুখত পৰিছিলে এই অঞ্চলটোত। কিন্তু এইবাৰো এক ভয়াৱহৰূপে এক পৰিৱেশ আমি দেখা পাইছোঁ, কিয়নো এই বানটো যোৱাৰ লগে লগে গৰুবাটৰ সম্পূৰ্ণ অঞ্চলটো বানৰ কবলত পৰিব, তাৰ লগে লগে সেই নিৰিখা হওক বা বিভিন্ন যিবোৰ নদ নদী হওক, সেই নদ নদীবোৰ যি ফেনে ফুটুকে যি বাঢ়ি আছে, সেই বানেও সমগ্ৰ নগাঁও সম্পূৰ্ণৰূপে ৰহাও বানৰ কবলত পৰা সম্পূৰ্ণৰূপে সম্ভাৱনা আছে, কিয়নো সম্পূৰ্ণভাৱে বান যিমানখিনি কাম কৰিব লাগিছিলে এতিয়াও বহুখিনি কাম কৰিব লগা আছে। মই আশাবাদী যে চৰকাৰে পদক্ষেপ লৈছে আৰু অনাগত দিনতো ভাল ভাল পদক্ষেপ লৈ এই অঞ্চলৰ ৰাইজক সোনকালে বচাব লাগে। হয়, যিহেতু সকলো আশাবাদী চৰকাৰে গ্ৰহণ কৰিব ব্যৱস্থা, আপুনি এই অঞ্চলৰ যিহেতু এগৰাকী ব্যক্তি, কি ক'ব আচলতে, কেনেধৰণৰ অৱস্থাৰ সৃষ্টি হৈছে এতিয়া? অৱস্থাটো বহুতেই বেয়া। এতিয়া আমাৰ পেমাজান বুলি কয়, পেমাজানৰ পৰা একে এইফালে গাঁও খুন্দা হৈ আকৌ কামপুৰলৈকে, মানে গোটেই এইখিনি অঞ্চল বুলি ক'বলৈ পাওঁ, কচুৱালৈকে লৈ বহুত অসুবিধা আছে ৰাইজে, গৰু ম'হ বহুত ফালে অসুবিধা আছে, মানুহবিলাক অসুবিধাত আছে, ৰাস্তা পদূলি ইফাল সিফাল ৰৈ আছে আৰু।